Hotlines agborhaise Sigma's Everyday Spices. আজি শুভ মহালয়া ঘোড়াত উঠি শক্তির অধিষ্ঠাত্রী দেবী দুর্গার ধরালয় আগমন মহালয়া উপলক্ষে পুয়তি নিশারে পুরা হাজার হাজার ভক্তর ভিড় রাজ্যজুড়ি মহালয়ার মহা আনন্দ অপরাধী রম্যভূমিত পরিণত গুয়াহাটির মারণাস্ত্র ঝনঝননি বাইকত হওয়া দুর্বৃত্তর পিস্তল দেখুয়াই ধারাবাহিকভাবে লুটিছে মহিলার ডিঙির চেইন চব্বিশ ঘণ্টাত মহানগরী দুটাকৈ হত্যাকাণ্ড আজি অষ্টম দিনত ভৰি দিলে ইজৰাইল হামাসৰ যুদ্ধই তেল আভিভত ৰকেট আক্ৰমণ হামাসৰ যিকোনো মুহূৰ্তত গ্ৰাউণ্ড অপাৰেচনৰ বাবে সাজু ইজৰাইল ডিফেন্স ফৰ্চ 235 জন ভাৰতীয়ক লৈ দিল্লীত উপস্থিত অপাৰেচন বীজ অজয়ৰ দ্বিতীয়খন বিমান আজি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম জয়ন্তী ৰাজ্যৰ শিক্ষানুষ্ঠানলৈ বেজবৰুৱাৰ জয়ন্তী উপলক্ষে ৰাজ্য চৰকাৰৰ বিশেষ নিৰ্দেশনা প্ৰতিখন বিদ্যালয়ত পুৱাৰে পৰা পৰিৱেশন কৰিব লাগিব জাতীয় সংগীত আজি বিশ্বকাপত সমূহ সমৰত চিৰবৈৰী ভাৰত আৰু পাকিস্তান আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ভাৰত পাকিস্তানৰ হাই ভল্টেজ মেচ এছিয়া কাপত পাকিস্তানক পৰাস্ত কৰি আত্মবিশ্বাসী মেন ইন ব্লু